Krishna, Krishna, Krishna. Din to khokolure zate bhale ko khole zauk. Tare paathona kori sudyok. Aro guys, ekhon je jikhon apnol ke dekha the paye jaise ekhon hoygol alta luxurious hotel bolu ko opare, restaurant bolu ko opare, kuno bhai resort bolu ko opare, kuno bhai dhaba bolu ko opare. Dyok, ji mon jay apnol ke taki ko opare. Karon bostu to hoye the na ko. Puji paye se to alta luxurious plus dhaba kam restaurant hoy dyok. Tar naam hoygol destiny. Yes. Aro ekhon ekhon ambassador ya dunia ke khodai pore rakhise. Epale dekhise dhulia ase. Bohot kiba kibi ase. Bohot mutode bohot. To কি আছে কোট আছে কেনে ধৰণে আহিব পাৰিব সকলোখিনি ডিটেলস দি আছে এই ভিডিওটোত ভিডিওটো খেখলকে সাব দিওক রাইজ এজন বহুত ডাঙৰ সাইকোলজিষ্টে কৈছিলে যে আমি আমাৰ জীৱনত যিখিনি বস্তু আছে সেইখিনি বস্তুৰ প্ৰতি কিটো আমি নজৰ নিদো কিন্তু বেলেগৰ যিখিনি বস্তু আছে বা বেলেগৰ যিটো আছে মানে আমি সেই বস্তুৰ প্ৰতি নজৰ দি থাকো আৰু আমাৰ জীৱনৰ 99% আনহেপিনেছৰ কাৰণটো হ'ল সেইটো আৰু সেই গতিকে মই আজি আহিছো ইয়াতে মহাদেৱক মানে ভগৱানক ধন্যবাদ জনাবলৈ যে মোৰ জীৱনত ইমানখিনি দিয়াৰ বাবে আপোনালোকৰ মৰম চেনে আশীৰ্বাদ ইমানখিনি দিয়াৰ বাবে কৃতজ্ঞতা জ্ঞাপন কৰিবলৈ আহিছো তাতে আজি খাওনৰ লাষ্ট সোমবাৰ গতিকে হেবাৰ দৰ্শন কৰি আহোঁ বাবাৰ তো দেখা পাইছে ইয়া হৰ হৰ মহাদেৱ ওম নমঃ শিৱায় ওম নমঃ শিৱায় হে প্ৰভু ভালে কুশলে ৰাখিবা আৰু তোমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ তুমি মোক এটা সুন্দৰ জীৱন দিয়াৰ বাবে তো হৈ গ'ল মন্দিৰ দৰ্শন চাওক আপোনালোকে যদি মোৰ আগৰ ভিডিঅ'বিলাক চাইছে তেতিয়া গম পাব যে মই এনেধৰণৰ মঠ মন্দিৰৰ ভিডিঅ'বিলাক বনাই থাকোঁ আৰু এই কামটো কৰি পেলাই মই অন্তৰৰ পৰা একদম ভিতৰৰ পৰা এটা বেলেগ ধৰণৰ সুখ অনুভৱ কৰোঁ বুজি পাইছেনে আৰু আপোনালোকেও সেইটো কামেই কৰিব যিটো কাম কৰিলে আপোনালোকে ভিতৰৰ পৰা এটা বেলেগ ধৰণৰ সুখ অনুভৱ কৰে বুজি পাইছে তো আহক এতিয়া এখন খুব সুন্দৰ এখন মজা মানে এখন ফাইভ ষ্টাৰ টাইপৰ পৰা হোটেল আমাৰ নগৰত অপেনিং হৈছে মানে আজি তো তালৈ গৈ আছোঁ এতিয়া তো আপোনালোকক দেখাম তাৰ মানে গোটেই পৰিৱেশটো কেনেকুৱা ধৰণৰ আপোনালোকেও আহিব পাৰিব বলক মই দেখাই আছোঁ ক'ত কেনেকুৱা কি আৰু ইয়াত বৰঘাট চক এইফালে ফ্লাইঅভাৰ বনাই আছে বৰঘাট চকটোত আহিলে মানে আজিকালি কিবা মেট্ৰ' চিটিত অহা নিচিনা লাগে বুজি পাইছে কিবা দিল্লী মুম্বাই চুম্বাই এইবিলাকত থকা নিচিনা লাগে মানে কিবা একদম হাঠাই বনাই দিছে মানে তো এই বৰঘাটৰ পৰা অলপ আগত উৰিয়াগাঁও ফালে যোৱা যিটো ৰাস্তা আছে সেই ৰাস্তাটোতে আছে আৰু ডেষ্টিনি দেখা পাইছে পিছফালে ডেষ্টিনি তো আহক আজি হোটেলখন অলপ আপোনালোকক এক্সপিৰিয়েঞ্চ দিও নতুনকে খুলিছে বুলি শুনিছো মানে আৰু ইয়া মানৱ দা আপোনালোক সকলোৱে চিনি পাই চাগে নগাঁৱৰ নিউজ লাইভৰ সাংবাদিক হয় এয়া অৰূপ দা আছিল নমস্কাৰ যিহেতু গোটেই কনচেপ্টটো ডেষ্টিনিৰ ওপৰত তো গম পালে আৰু এইফালে চাওক সেই চেলফি পইণ্টটোৰ ওচৰতে সন্মুখত মানে এইখন এখন কেফেটেৰিয়া হয় যদি আপোনালোকে ভিতৰত মানে ভাত পানী নাখাওঁ বুলি ভাবিছে তো ইয়াতে ধুনীয়াকে চাহ তাহ কফি চফি খাব পাৰিব মানে মজাকে আৰু এটা কি কৰিছো আমি মেইন ৰেষ্টুৰেণ্ট আমি সোমাম আমি বাহিৰৰ পৰা আহিলে বহুতে কি কৰে ভিতৰত নোসোমাই ইয়াতে এটা টেণ্টৰ এফেক্ট এটা ল'ব বিচাৰে টেণ্টৰ আমি এফেক্ট দিছো টেণ্টৰ এফেক্টটোত আমি এনেকুৱাকে বিচাৰিছো যে তেওঁলোকে বাহিৰৰ পৰা যেতিয়া আহে অলপ সময় ৰিলেক্স লৈ পেলাই তাৰপিছত ভিতৰত যাব বিচাৰে টেম্পাৰেচাৰ ডিফাৰেঞ্চ হেৰি কৰি সেইকাৰণে সেই ফিলিংছটো ৰাখিছো আৰু অসমৰ যেতিয়া কাজিৰঙাৰ পৰাই আহে গ্ৰীনেৰী পাৰ্ট আৰু বেটৰ এফেক্টো আছে আৰু এখন ভিনটেজ বুলি ক'ব লাগিব এতিয়া এম্বেচাডৰ হয় বৰ্তমান ভিনটেজ কাৰত পৰে তো এখন খুব সুন্দৰকে ডেকোরেশনৰ কাৰণে ৰাখিছে দাদা এখন সেলফি সেলফি সেলফিৰ কাৰণে এনে এখন ৰানিং কণ্ডিশ্যন আছে নেকি গাড়ীখন ৰানিং কণ্ডিশ্যন নাই ভিতৰত ইঞ্জিন নাই আচ্ছা ইঞ্জিন নাই খালি এটা এতিয়া আমি এটা মেমৰি কাৰণে এম্বেচাডৰক যোনে দেখা নাছিলে নতুন প্ৰজন্মে এজন এম্বেচাডৰক দেখা নাই নতুন প্ৰজন্মক আমি দেখাব খুজিছো এটা ভিনটেজৰ ভিনটেজৰ নিচিনা হৈছে আৰু দেখা পাইছো কাগজকে স্ট্ৰেছ কৰিছো যে আমি ইয়াত আইটো এভয়েড কৰিছো বাট আই লাভ থাকে আমি উই উই কৰি দিছো উই কৰিছো সকলো উই আমি কতো আই শব্দটো নাই তো এইটো চাওক দেখিছে উই লাভ নৰ্থ ইষ্ট ইয়াত অকল দাদাই ক'লে প্ৰথমতে আমি গোটেই সম্পূৰ্ণ নৰ্থ ইষ্টৰ গোটেই মানুহখিনিক ফ'কাছ কৰিছোঁ যিহেতু গতিকে উই লাভ নৰ্থ ইষ্ট আসাম এইফালে মেঘালয় ত্রিপুরা মিজোরাম মণিপুর নাগালেন্ড এন্ড অরুণাচল তো গোটে সেভেন সিস্টার্স যি আছে আমার সেভেন সিস্টার্সর গোটেই এটা সিম্বলিক মানে আইকন বিলাক রাখিবলৈ চেষ্টা কৰিছে এফালে দেখিছে ঢুলিয়া আৰু নাচনীৰ খুব সুন্দৰ প্ৰতিমূৰ্তি এফালে তেওঁলোকে ৰাখিছে আচ্ছা বিহুৰ দি পেলাই হয় হয়
তো নগাঁও পোনপ্রথমবারের বাবে খুব সুন্দর একটা ইউনিক স্টাইলত একটা ইউনিক কনসেপ্ট লোলে এই ডেস্টিনি নামক গোটে হোটেলখন অপেনিং করেছে। একচুয়ালি রিজর্টর কনসেপ্ট আছে। আচ্ছা, যদিও আমি লজিং ফিটা স্টার্ট করা নাই, হয় তো লজিং খুব সুন্দর স্টার্ট হবো, ইনক্লুডিং গেম জোন এরকম একটা কনসেপ্ট আছে। ওকে, এটু পার্ট আছে জোনে। আচ্ছা, মানুষখিনি আহিছে, এই পার্টত আপনার আমি দুটা পার্টত হেল্প করছো। এটা ফুডটো আমি এথনিক ইন্ডিয়ান এন্ড আসামিজ ফুডও করছো, লগতে যেটো ইন্ডিয়ান আমি রেস্টুরেন্ট ফুড, রেস্টুরেন্টের যেটো আমার অর্ডার রিপ্লাই খাই সেখিনিও আছে, আর খালি হিসাবত পাব। আচ্ছা, অসমীয়া যেটো মানে যেটো আমার এথনিক ফুড, এথনিক ফুড আর আমার থলুয়া যেটো খানা আছে সকলবোৰ বস্তু যদি একটা খালি যেটো দিয়া হয় আর কাহর বাতিতে অসমীয়ার পোশাকত মানে পোশাকত খানা তো দিয়া হয় তেনেকে আমি দিব খুঁজছি। তো আজি যদি মানে সুবিধা পাও এটা থালি মই আপোনাক আমি আইকন সব রাখিছো অসমৰ আইকন, আর এফালে এটা বস্তু আপোনাক ইয়াতে আহিছোঁ যেতিয়া এটা বস্তু দেখাব লাগিব, এফালে সব আইকনস অফ আসাম বুলি তেওঁলোকে দেখিছে, অসমৰ যিমান মহান মানে ব্যক্তিসকল আছে, যিমান মহান পুৰুষসকল আছে তেওঁলোকৰ ফটো খুব সুন্দৰকৈ তেওঁলোকে ৰাখিছে দেখিছে। আৰু এই হোটেলত আহিলে আপোনালোকে ব্ৰেকফাষ্টটো মানে বুফে হিচাপত পাব, এইফালে দেখিছে ছাইডত পুৰা বুফে লাগি আছে, দাদাই বুজাই আছে। একচুৱেলি ভিডিঅ'টো বহুত বেছি দীঘল হোৱাৰ বাবে মই এনেকৈ অলপ অলপ ভইচ অভাৰ কৰি দিছোঁ। দেখিছে বুফে সেইবিলাক আছে, তাৰমানে এটা সম্পূৰ্ণ ফাইভ ষ্টাৰ যিটো মানে কনচেপ্ট, ফাইভ ষ্টাৰ হোটেলবিলাকৰ যিটো কনচেপ্ট থাকে ব্ৰেকফাষ্টত, তো তেনেকুৱা টাইপৰ কৰিবৰ কাৰণে চেষ্টা কৰিছে। জোন বি আৰু এইটো যিটো আছিলে এইটো প্ৰথম আছিলে জোন এ, জোন বি, আৰু জোন বিত সোমোৱাৰ আগত এইফালে ছাৰ দেখিছে আমাৰ অসমৰ যিবোৰ মানে আছে, এইফালে দেখিছে কামাখ্যা মন্দিৰ আছে, বিভিন্ন মুখা শিল্পৰ পৰা আদি কৰি গোটেইবোৰ বস্তু খুব সুন্দৰকৈ তেওঁলোকে পেইণ্টিং বনাই ৰাখিছে। জোন বি তো এইটো জোন বি দেখা পাইছে চাওক, দেখিছে কি সুন্দৰকৈ তেওঁলোকে ইয়াতে বনাই ৰাখিছে। আৰু এইফালে এখন একচুৱেলি কি হয় কিবা পানী জাহাজ বা চিপত গৈ থাকিলে যেনেকুৱা ফিলিংছ এটা আহিব ন, ঠিক তেনেকুৱা ফিলিংছ এটা তেওঁলোকে দিছে চাওক। এইফালে খিৰিকী আছে, এইফালে চাই থাকিব পাৰিব। জোন চি এইফালে আছে, এতিয়া আমি জোন চিত আচ্ছা প্ৰাইভেট লোন হয়, এইটো কিবা কনফাৰেন্স টাইপৰ নেকি বৰ্ড হয় প্ৰাইভেট লোন ইয়াতে সকলো জি আই পিছখিনিয়ে তেওঁলোকে যেতিয়া ৰাস্তা ক্ৰছ কৰে বা কৰ্পৰেট ইভেণ্ট থাকে, বাৰ্থডে থাকে, হেৰি কৰে, সেই সৰু ইভেণ্টৰ কাৰণে আমি এটা প্ৰাইভেট লঞ্চ কৰিছোঁ। প্ৰাইভেট লঞ্চ মানে কোনোবা যদি দাদাই ক'লে ভি আই পিছ বা কোনো ফেমিলিও যদি আহি সম্পূৰ্ণ প্ৰাইভেটলি বহিব বিচাৰে এনেকুৱা টাইপৰ মানে অলপ সৰহকৈ মানুহ আহিলে তো এইটো তেওঁলোকে বুক কৰিব পাৰে ন। আৰু সবতকৈ মেইন পাৰ্টটো হৈ গ'ল টয়লেট, তো এয়া লেডিজ টয়লেট দেখাব গৈ আছোঁ। একচুৱেলি আজি প্ৰথম অপেনিং হৈছেতো গতিকে এতিয়ালৈকে কোনো সোমোৱা নাই বাৰু, তো মই ফাৰ্ষ্ট দেখাই আছোঁ। তো খুব সুন্দৰ হাইফাই একদম লাক্সাৰী ফেচিলিটি হয়, কোনোবাই যদি ইয়াতে গা ধুওঁ বুলি ভাবিব পাৰে তো গা পা ধুই আৰামত ফ্ৰেছ হৈ পেলাই বিন্দাছ এটা খাই বৈ যাব পাৰে। আৰু এইফালে আছে জেন্টছ, জেন্টছ টয়লেটতো ঠিক তেনেকুৱাই খুব সুন্দৰ চাফ চিকুণ মেইনটেইন কৰা হৈছে। আৰু এই গোটেইবোৰ বস্তু দেখা পেলাই তাৰ উপৰি এইফালে ছাইডত চাওক এইবিলাক কটেজ আছে, কোনোবা যদি কটেজত বহিব বিচাৰে কটেজত বহিও ইয়াৰ ডেষ্টিনিৰ মানে আনন্দ আপোনালোকে ল'ব পাৰে। আৰু এইটো ষ্টেজ হয়, আৰু ইয়াতে আপোনালোকৰ কিবা বাৰ্থডে হওক বা কিবা এনিভাৰ্চাৰী দাদা, একদম বাৰ্থডে এনিভাৰ্চাৰী বিয়া চব ইভেণ্ট ইয়াতে কৰিব পাৰিব। খুব সুন্দৰ ফ্ৰী স্পেচ আছে চাওক, দেখিছে এইবোৰ ফ্ৰী স্পেচ আছে, আৰু বহুত খুব সুন্দৰকৈ বহুত ডাঙৰ এটা পাৰ্টি ধুনীয়াকৈ এৰেঞ্জ কৰিব পাৰি। ভূপেন দাই কৈ গৈছিলে আৰু ভূপেন দাৰ কথাতে আমি সেই কথাখিনিকে আগুৱাই নিবলৈ চেষ্টা কৰিছো। আৰু ইয়াতে কিছুমান মেছেজ আছে ৱালৰ প্ৰত্যেকখন লাইনত চাওক, কিবা কিবি আহিলে আৰু পৰিৱেশটো বেলেগ হৈ উঠে, আহিলে পৰিৱেশটো বেলেগ পাওঁ, তো দেখা যাওক কেনেকুৱা হয় নিশ্চয়। আৰু এখন ডেষ্টিনিৰ মেনু হয় চাওক, কি বম মেনু, চাওক বিভিন্ন আইটেম আছে, আসামিজ থালি আছে, থালিৰ ভিতৰত এইবোৰ আছে, এইবিলাক দেখিছে বিভিন্ন আছে, কোনোবাই যদি ভালকৈ পঢ়িব বিচাৰে স্ক্ৰীনশ্বট মাৰি লওক, ধুনীয়াকৈ স্ক্ৰীনশ্বট মাৰি লৈ পেলাই পঢ়িব পাৰিব চাওক। আৰু ইয়াৰ ভিতৰত যদি আপোনালোকৰ কিবা পচন্দ হয় আহি যাব ইয়াতে খাবৰ কাৰণে পাই যাব, বিন্দাছ চাওক, বিভিন্ন বস্তু আছে। আৰু হোটেলৰ ফাৰ্ষ্ট ডে আছিল আপোনালোকে গম পাইছে, আৰু বাকী দাদাহঁত আজি ফাৰ্ষ্ট কাষ্টমাৰ হয়, চ' দাদা কেনেকুৱা এক্সপিৰিয়েঞ্চ কেনেকুৱা? থেংক ইউ সো মাচ, থেংক ইউ।
তো হোটেলখনৰ ফার্স্ট কাস্টমার হিসাবে তেখেতক আমার অসমীয়ার স্বাভিমানৰ এখন গামোচা দিলে। একচুয়ালি এই যিজন ব্যক্তি মানে তেখেত আমাৰ ইয়াৰ নহয়, তেখেত বেংগালোরৰ হয়। তো ইয়াতে আহিছে মানে ফুৰিব কাৰণে, আৰু ইয়া বুক এটা গিফট হেম্পাৰ লগতে এই তলত যে আছে মাইনাজনী, মাইনাজনীক এটা গিফট হেম্পাৰ দিলে, লগতে এটা কেডবেৰি চেলিব্ৰেশ্যনস দিলে। আৰু মানে এইটো হোটেলখনৰ তৰফৰ পৰা যিহেতু ফার্স্ট কাস্টমার আছিলে, আৰু তাৰ লগে লগে মোকো দিলে কিবা কিবি, মানে দেখিছে আপোনালোকে গামোচা লগতে গিফট হেম্পাৰ কিবা কিবি দিছে আৰু এটা সন্মান দিছে। তো বহুত বহুত ধন্যবাদ ডেষ্টিনীৰ গোটেই টিমটোক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেদৰে মোক ইমানখিনি মানে সন্মানিত কৰাৰ বাবে।